নমস্কাৰ এই মুহূৰ্তত মই সমীৰণ বৰঠকৰে জনাব বিচাৰিছো এটা ব্ৰেকিং নিউজ এবাৰ ঘুষ লৈ নহয় ঘুষ দি গ্ৰেফতাৰ হৈছে এগৰাকী এএছআই আমি জনাব বিচাৰিছো নগাঁৱৰ সহ উপপৰিদৰ্শক এবাৰ কৰিছে আব্দুল মতলিবক দীৰ্ঘদিন ধৰি ৰিজাৰ্ভ ক্লোজ হৈ আছিল আব্দুল মতলিব আমি এই মুহূৰ্তত জনাব বিচাৰিছো ব্ৰেকিং নিউজ দীৰ্ঘদিন ধৰি ৰিজাৰ্ভ ক্লোজ হৈ আছিল আব্দুল মতলিব আৰু শেহতীয়াভাৱে গ্ৰেপ্তাৰ হৈছে এ এছ আই গৰাকী ৰিজাৰ্ভত আছিলে তেওঁ থানাত